You're a superhero. ফ্রেন্ডস আপোনালোকৰ খবৰ কেনেকুৱা? চ' আকৌ আহিলোঁ এটা নতুন ভিডিঅ'লৈ। চ' এইখন ভিডিঅ'ত মোৰ বহুত আগৰ ভিডিঅ' হয়, ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আজিৰ ভিডিঅ'টো বেলেগতকৈ বেলেগ হ'বলৈ গৈ আছে, কাৰণ আপোনালোকৰ লগত লৈ আজি মই ওলালোঁ ৱেষ্ট বেংগলৰ মষ্ট পপুলাৰ কোচবিহাৰ ৰাজবাৰী অলপ দেখাবলৈ। আৰু সেইখন ফুটেজ আছিল মোৰ আগৰ ফুটেজ, মই অত গৈছিলোঁ। সেইখিনি ফুটেজ মোৰ ডেস্কটপত এনেই পেলাই থোৱা আছিল, ভাবিলোঁ আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰোঁ। সেইখন হ'ল মানে ৰাজবাৰীৰ প্ৰথম গেট, আৰু ইয়াৰ দুটা গেট, মানে এইটো এটা বন্ধ আৰু এইটো খোলা। আৰু গেটৰ পৰা সোমাইখিনি এনেকুৱা দৃশ্য দেখিবলৈ পাবা, আৰু বহুত মানে ফুল ফুলনি আছে, বহুত সুন্দৰ দেখিবলৈ। ৰাজবাৰীখন আচলতে এনেকুৱা সুন্দৰ, মই কেতিয়াও ভবা নাছিলোঁ। আপোনালোক কেতিয়াবা আহিবা, আহি কিনি চাই যাবা। চ' এতিয়া বোলক ভিতৰলৈ যাওক, ভিতৰলৈ যাই এইখিনি কিছু দেখাবলৈ চেষ্টা কৰোঁ। বোলক ভিতৰলৈ যাওক এতিয়া। আৰু সেইখন হ'ল তোমাৰ হেৰি, মানে ইয়াৰে ভিতৰলৈ যাব লাগিব, আৰু ইয়াত আপোনালোকে যিটো টিকেট ল'ব, টিকেটটো ইয়াত দেখাবলৈ লাগিব। চ' মই দেখাইখিনি ওপৰত আহিলোঁ, আৰু ওপৰৰ পৰা এনেকুৱা ভিউ দেখিবলৈ পাবা। চ' সেইখিনি কেইটা ভিতৰৰ ফটো, আৰু ভিতৰৰ ফুটেজকেইটা, ভিডিঅ' ফুটেজকেইটা মানে ডিলেট হৈ গৈছিল। চ' চ' চৰি গাইজ, ভালকৈ দেখাব নোৱাৰিলোঁ। চ' ভিডিঅ'খন চাবা, ভালকৈ চাই থাকা। আৰু এনেকুৱা ওপৰৰ পৰা ভিউখিনি পোৱাৰ পাছত আপোনালোকে পাবা মানে তাৰ বেক ছাইডত এনেকুৱা ঠাই, বহুত ধুনীয়া পাৰ্ক বনাই থৈ দিছে। আৰু সেইখন হ'ল পুখুৰী, ইয়াত মানে বহুত বহুত মাছ আছে, বহুত কিবা কিবি বস্তু আছে। আৰু এইটো কেনেকুৱা লাগিল প্লিজ কমেণ্টত জনাই দিবা, আৰু যদি ভাল লাগিল প্লিজ লাইক কৰি দিবা, আৰু চেনেল যদি নতুন প্লিজ ছাবস্ক্ৰাইব কৰি যাবা। আৰু সোনকালে আপোনালোকক ভালকৈ দেখাবলৈ চেষ্টা কৰিম, মই সেইখন ঠাইত যাই আছোঁ। চ' থেংক ইউ ছ' মাছ ভিডিঅ'খন দেখাৰ কাৰণে।